V30 মোৰ তাত এখন দুখন তিনখন আছে আৰু লগতে তাতো আছে এতিয়া দেখাম ভিডিও চাওতে 6,10,000 6,20,000 6,30,000 ফাইনেন্সত কিমান 1.5 লাখ টকা ওলাই যাব 1.5 লাখ নহয় 80,000 তো ওলাই দিব কাৰণে চেষ্টা কৰিলো কি কয় এখন গাড়ি দাদা আপনি কৰিমগঞ্জ হাইলাকান্দি শিলচর টিকা দেখতে আছেন এইখন গাড়ি আপনি নিয়া ভালো একটা উপার্জন করতে পারবেন এখন গাড়ি চাব পারে আর লগতে 19 খোলা আছে 19 খোলাও চাব পারে ঠিক আছে এসি গোল্ড বহুতে এসি গোল্ড বিচাৰি থাকে ন 1 2 3 তিনিখনকৈ এসি গোল্ড দেখাইছো এখন মোর ভাল লাগা না এখন নিম এখন ভাল লাগা না এখন নিম হেনেকুৱাকে চুজ কৰিব লৈ যাব পাৰি लोग देख रहे हैं तो शिलोंग और मेघालय मणिपुर उधर से तो आप लोग एसएस में এখন ডিআই अरुणाचल नंबर है दादा अरुणाचल में बेसिकली बोल रहा हूँ ये पेपर फेल है ये আপুনি যদি শোরুমত আহে মানে এই ডিলাৰত যদি ভিজিট কৰে তেতিয়া আৰু অলপ কমিব পাৰে হয় বৰপেটা শিৱসাগৰ ধুবুৰী যোৰহাট যৰ পৰা চাই আছে সকল ঠাইৰ পৰা ফাইনেন্স যাব কোনো চিন্তা নাই আকৌ ইফালে চাওক ইয়োদ্ধাৰ লাইন এইবিলাক ইয়োদ্ধাৰ লাইন পুৰা এটো 2.0 দাদা মই যিমান মালটনা গাড়ী মানে কমাৰ্শিয়েল কাৰ বহুতে এখন কমাৰ্শিয়েল কাৰ লব বিচাৰি থাকে হেখন ইয়োদ্ধা হক ডিআই হক নাইবা এনেকুৱা বুলেৰো পিকআপ হক নাইবা আপুনি যদি ভাবি আছিল যে সুপ্ৰ লম তেনেহলে সুপ্ৰ পাব ট্ৰেক্টৰ লম বুলি যদি ভাবি আছিল তেনেহলে ট্ৰেক্টৰ পাব নাইবা আপুনি যদি ভাবি আছিল যে এখন অটো ভ্যান লাগে আপোনাৰ এখন ট্ৰাক লাগে পাঞ্জাবৰী ট্ৰাক তেনেহলে এই ভিডিওটো আপোনাৰ কাৰণে কাৰণ মই আছো বৰ্তমান গুৱাহাটী লখৰাত থকা এসএস মোটৰছত তো এসএস মোটৰছত কমাৰ্শিয়েল গাড়ী বহুতো আছে ইয়াৰ পৰা হেই তালৈকে যদি চাই এনেকে বহুখিনি কালেকচন আছে মানে কম দামত যদি এখন গাড়ী লম বুলি ভাবিছিল মালটনা গাড়ী তেনেহলে ভিডিও স্কিপ নকৰাকৈ চাই থাকক আজি এই সেকেন্ড হ্যান্ড শোরুমটোত মালটনা গাড়ী পাব মাত্ৰ 150 ৰ পৰা মানে 1.5 লাখ টকাৰ পৰা মালটনা গাড়ী পাব ইমানবোৰ গাড়ী দেখি আছে এইবিলাক হৈছে ফাইনেন্সৰ পৰা টানি অনা গাড়ী এটো ইয়াতে ট্ৰাকো আছে তো আজি প্ৰথমে আৰম্ভ হ'ব ট্ৰাকৰ পৰা প্ৰথম এই টাটা 407 2000 আপোনাৰ 13 ৰ মডেল হয় BS3 কাৰবাক যদি লাগে এইখন চাব পাৰে ইয়াৰ দাম ৰাখা আছে 350 3,50,000 টকাত কিমান চনৰ 2013 ৰ মডেল গাড়ী কোনোবা যদি ভাবি আছিল এনেকুৱা এখন গাড়ী লম বুলি তেনেহলে চাওক ইয়াতে যেটো প্ৰাইস কোৱা হৈছে এটো ফিক্স প্ৰাইস নে ইয়াত আহিলে কমিব অন টেবল মোবাইলত নহয় ওকে শোরুমত ভিজিট কৰিব লাগিব আহক আকৌ ইয়াতে আমি যেটো কো পাঞ্জাব বডি ট্ৰাক বুলি এতিয়া খোলা চাকা গাড়ী নতুন ষ্টক হয় আমাৰ তাত আহা আজি মোটামুটি ধৰক 3-4 দিন হৈছে দুখন ট্ৰাক আছে টাটাৰ দুখন ট্ৰাক খোলা চাকা টিপ টপ কন্ডিশনত মানে আপোনাক A1 ক্লাস কন্ডিশনত দেখাই দিছো মই এবাৰ গাড়ীখন আপুনি যদি দুটাই এনএল নাম্বাৰ হয় অসম কৰি দি দিম 2023 ৰ মডেল 22-23 ৰ মডেল হয় দাম ৰাখা আছে 32 লাখ নেগোশিয়েবল প্ৰাইস হয় আৰু ফাইনান্সৰ সুবিধা আছে অল অসম ওকে অসমৰ মানে যিকোনো ঠাইৰ পৰা যদি আপুনি চাই আছে তেনেহলে ফাইনান্সত লৈ যাব পাৰিব কোনো চিন্তা নাই আৰু মিনিমাম আপোনাৰ ডাউন পেমেন্টত কিমান মান দিব লাগিব মিনিমাম ধৰক আপোনাৰ 3 লাখ 4 লাখ টকা ডাউন পেমেন্টত আমি দিব কাৰণে চেষ্টা কৰিম ঠিক আছে আকৌ ইয়াতে আছে 912 যদি টিপাৰ লাগে মোটা তিনটা টিপাৰ আছে 912 কাৰবাক ইয়েলো বডিত লাগে বা কাৰবাক আপোনাৰ ইটা কালাৰ বডিত লাগে ওকে তো আপোনাৰ তিনখন আছে মোক চাওক দেখাই যোনখন ভাল লাগে এইখন ল'ব পাৰে লগতে মোৰ তাত 19-23 ডাম্পাৰো আছে ওকে ডাম্পাৰো চাওক বহুতে ডাম্পাৰো বিচাৰি থাকে ন এসএস মোটৰছত মানে বহুখিনি কালেকচন আছে তো এইবিলাক গাড়ী কিমান মান দামত আহে এইবিলাক গাড়ী এটোতো ব্র্যান্ড নিউ জুনে লব এই দুটা জুনে লব 2026 ৰ ফাৰ্স্ট ৰানাৰ মানে ৰেজিস্টাৰ হোৱাই নাই ফাৰ্স্ট ৰানাৰ হ'ব 2026 ৰ 15.5 লাখত দি আছো এই দুটা এইখন দি আছো 14.5 লাখ টকা এইখন দি আছো বাট আপুনি চিন্তা কৰিব নালাগে ফাইনান্সত লৈ যাব পাৰিব যদি কেছত ল'ব নোৱাৰে হয় মিনিমাম ডাউন পেমেন্টত দিব কাৰণে চেষ্টা কৰিম 1 লাখ 2 লাখ যিমানটো পাৰিম আমি দিব কাৰণে চেষ্টা কৰিম ঠিক আছে এইটো হৈছে 710 কাৰবাক 2023 মডেলত যদি লাগে এইখন চাব পাৰে এইখন 11.5 লাখ টকা এইটো আল্ট্ৰা T7 কাৰবাক যদি লাগে 2023 ৰ মডেল এইটো দি আছো আপোনাৰ 8.5 লাখ ঠিক আছে শোরুমত আহক অন টেবল নেগোশিয়েবল কৰক কোনোবা যদি বিচাৰে মেকানিক লৈ এইবেলা চাব কাৰণে টেস্ট ড্ৰাইভ কৰিব দিম মেকানিক আনি কিনে চাব দিম টেস্ট ড্ৰাইভ কৰিব দি দিম তাৰ পিছতে কথা পাতিম ওকে মানে কোনো চিন্তা নাই হেবিলাক ক্ষেত্ৰত এসএস মোটৰছত আহিলে আকৌ নেক্সট আছে এইখন আইচাৰ কাৰবাক যদি লাগে প্ৰো 2059 যদি কাৰবাক লাগে 12 ফুট কেপাসিটিত এইখন চাব পাৰে ওকে ইয়াৰ দাম ৰাখা আছে অনলি 11 লাখ টকাত 12 ফুট কেপাসিটিৰ দেখাই দিছো মই হয় গুটেইখিনি চাওক আকৌ নেক্সট আছে ইয়াতে চাওক
বুলেৰো পিকআপ মানে মাজে মাজে ট্ৰাক দেখাম মাজে মাজে বুলেৰো নৰ্মেল কমাৰ্চিয়েল গাড়ীখিনি দেখাম এইটো 2024 গাড়ী এইখন গাড়ীত আপোনাৰ 2.0 কাৰোবাক ইমান দিনটো আমি দেখা আছিলো 1.7 HD মডেলত এইটো 2.0 হয় মানে 2 টন পাসিং ক্যাপাসিটি ইয়াৰ দাম ৰাখা আছে 8,90,000 ঠিক আছে যদি কোনোবা যদি ভাবি আছে মাছৰ বিজনেছৰ কাৰণেও লাগে বুলি তেনেহলে ইয়াৰ পৰা এখন লৈ যাব পাৰে আপোনাৰ যিকোনো বিজনেছত খটাবৰ কাৰণে যদি আপুনি এখন বুলেৰো পিকআপ ল'ম বুলি ভাবি আছিল তেনেহলে এসএস মটৰছৰ সৈতে যোগাযোগ কৰক স্ক্ৰিনত কন্টাক্ট নম্বৰ দিয়া আছে লগতে আপুনি এই ভিডিঅ'ত কমেন্ট কৰি জনাব যে অসমৰ কোন ঠাইৰ পৰা আপুনি ভিডিঅ'টো চাই আছে আৰু আপোনাক কি গাড়ী লাগে আকৌ আছে নেক্সট অশোক লিলেণ্ডৰ 18-15 অশোক লিলেণ্ডৰ 18-15 12 টন পাসিঙত যদি লাগে কাৰোবাক ৰিকুৱাৰমেন্ট থাকে বেসিক্যালি মই কৈছো শিলচৰ কৰিমগঞ্জ হাইলাকান্দি এই এৰিয়াত মানে এই ষ্টেটত চলে বেছিকে তো এইখন চাব পাৰে আপা এইখন গাড়ি দাদা আপনি কৰিমগঞ্জ হাইলাকান্দি শিলচর টিকা দেখতে আছেন এইখন গাড়ি আপনি নিয়া ভালো একটা উপার্জন করতে পারবেন तो एकदम भालो कंडीशन और एक बार बोल रहा हूँ ये आप हाइलाकांदी सिलचर करीमगंज से देख रहे हैं आप लोग ये गाड़ी लेके जा सकेंगे 12 टन कैपेसिटी में 2 है मेरे पास अशोक लीलैंड वहाँ पे बहुत चलता है सिंगल केबिन में डबल केबिन में नहीं सिंगल केबिन में लेके आया हूँ दोनों और एकदम आपका कंफर्टेबल प्राइस में और प्राइस रखा है ओनली इसका दादा 17,50,000 আপনি আয়েন আর গাড়িটা দেখেন এসএস মোটরে ভিজিট করেন ওকে আকৌ টাটার 18-16 যদি কাৰোবাক লাগে আপনার এইখন গাড়ি চাব পাৰে আৰু লগতে 19 খোলা আছে 19 খোলাও চাব পাৰে ঠিক আছে ট্ৰেক্টৰ যিসকল ট্ৰেক্টৰ বিচাৰে সোনালিকাৰ এখন ব্লু কালাৰ দুখনকৈ আছিল না আগৰ ভিডিঅ'ত হয় দুখনকে আছিল এখনটো ৰিসেন্টলি সেল হৈ গল তো এখন এতিয়া আছে 2024 মডেলৰ আপোনাৰ একদম টিপ টপ A1 ক্লাস কব পাৰি দাম ৰাখা আছে অনলি 4.5 লাখ অনলি 4.5 লাখ টকা এনেকৈ নিব লাগিব বহুতে ভাবি থাকে যে পিছৰ বডিটো আছে নেকি পিছৰ নাই অনলি ইঞ্জিন বহুতে ডিমান্ড কৰি থাকে আৰু বহুত কম পোৱা যায় বৰ্তমান সেকেন্ড হ্যান্ড মাৰ্কেটত হয় কাৰোবাক যদি লাগা আছে অটো ভেন তেনেহলে এইখন চাব পাৰে দাম কিমান জানে নে অনলি 1,50,000 নেগোশিয়েবল প্ৰাইস হয় ফাইনান্সৰ সুবিধা নাই অটোত ডাইৰেক্ট কেছত নিব লাগিব 1 লাখ টকা লৈ হক অনটেবল নেগোশিয়েবল কৰক ইয়াতে আহিলে হয়তো অলপ কিবা এটা কমিব পাৰে আকৌ আছে নেক্সট ইয়াতে সুপাৰ কেৰি এতিয়া দাদা সুপাৰ কেৰি তো বহুত ডিমান্ড আছে সুপাৰ কেৰি এইখন চাব পাৰে 2000 আপোনাৰ 18 ৰ মডেল এইখন টাৰ্বো থাকা ওকে মই সকাৰ গুটেখিনি দেখাই দিছো ডিমান্ড আছে এই সুপাৰ কেৰিৰ এইখন সুপাৰ কেৰিৰ ডিমান্ড আছে ইয়াৰ দাম ৰাখা আছে অনলি 3,10,000 বাৰ্গেনিং প্ৰাইস ওকে 3,10,000 টকা লাগিছে আহিলে আৰু কমাই দিব বুলি কৈছে এখন সুপাৰ কেৰি তাৰ মেজিক এক্সপ্ৰেছ যিসকলে মেজিক বিচাৰি থাকে কাৰোবাক যদি এতিয়া কমাৰ্চিয়েল গাড়ীত আমাৰ তাত অনলি মাল বাহিনী মাত্ৰ আছে নেকি বুলি ভাবিছে তেনেহলে ৰং ভাবিছে মোৰ তাত কমাৰ্চিয়েল গাড়ীত পেসেঞ্জাৰো আছে তো পেসেঞ্জাৰ মোৰ তাত দুখনকে আছে মেজিক এক্সপ্ৰেছ আৰু 2022-23 আৰু 23 আছে তো এতিয়া ইয়াৰ দাম ৰাখা আছে অনলি 4,10,000 3,90,000 ওকে দাম নেগোশিয়েবল প্ৰাইস হয় আৰু কমফৰ্টেবল আপোনাৰ ডাউন পেমেন্টত দিম মিনিমাম টু মিনিমাম ডাউন পেমেন্টত ওকে কম ডাউন পেমেন্টত লৈ যাব পাৰিব মানে ফাইনান্সৰ সুবিধা আছে আকৌ আছে এসি গোল্ড বহুতে এসি গোল্ড বিচাৰি থাকে ন 1 2 3 তিনিখনকৈ এসি গোল্ড দেখাইছো মানে 1 বছৰ 2 বছৰ গাড়ী যদি লাগে তেনেহলে ইয়াতে আহিব লাগিব এসএস মোটৰলৈ আহিব লাগিব আমি দি দিম এইবিলাক গাড়ীৰ দাম ৰাখা আছে 350 ৰ পৰা 390 3 লাখৰ পৰা 3,90,000 টকা যদি লৈ যিকোনো এখন মানে বাছিবলৈ আপুনি লৈ যাব পাৰিব টেনচন নাই লগতে আমি টেষ্ট ড্ৰাইভ দি দিম আপোনাক চাব দি দিম এভৰিথিং কৰি দি দিম এটা কথা কক ট্ৰান্সফাৰৰ কাৰণে কিবা এক্সট্ৰা পইচা দিব লাগিব নেকি ট্ৰান্সফাৰৰ কাৰণে এক্সট্ৰা পইচা দিব লাগিব হেতু যেতিয়া কথা পাতিম তেতিয়া হেতু কৰি লম ঠিক আছে আকৌ আছে ইফালে চাই লওক অশোক লিলেণ্ডৰ আছে ইন্ট্ৰা V30 লাগে ইন্ট্ৰা V30 তিনিখনকৈ ইন্ট্ৰা V30 আছে চাই লওক বহুতে ডিমান্ড কৰি থাকে ইন্ট্ৰা V50 আছে V50 আছে হয় ওকে এতিয়া বৰ্তমান ৰেডিৰ আছে V50 ৰেডি হৈ আছে ইন্ট্ৰা V30 মোৰ তাত এখন দুখন তিনখন আছে আৰু লগতে তাতো আছে এতিয়া দেখাম ভিডিঅ চাওতে মোৰ তাত ইন্ট্ৰা V30 2023-24 আছে আৰু স্টাৰ্টিং প্ৰাইস হয় 5.5 লাখৰ পৰা 6,10,000 6,20,000 6,30,000 ফাইনান্সত কিমান 1.5 লাখ টকা উলাই যাব 1.5 লাখ নহয় 80,000 তো উলাই দিব কাৰণে চেষ্টা কৰিলো কি কয় 80,000 টকা তো উলাই দিব পাৰে মানে সিভিলৰ ওপৰত একচুয়ালি ডিপেন্ড কৰে আপোনাৰ ডাউন পেমেন্ট আপোনাৰ যদি সিভিল ভাল তেনেহলে কম ডাউন পেমেন্ট ল'ব সিভিল বেয়া হলে অলপমান ডাউন পেমেন্ট বেছি কৰি দিব লাগে তো ক্লিয়াৰ না বড়া ডোজ এইখন যদি কাৰোবাক লাগে এইখন চাব পাৰে ইয়াৰ দাম ৰাখা আছে অনলি 6.5 লাখ 6.5 লাখ টকা ৰাখিছে
হয় চাই লওক চকা ৰকা গোটেইখিনি দেখাই দিছোঁ পিছফালৰ এইফালে বডিটো দেখাই দিছোঁ একো কাম কৰিব লগা নাই অনলি তেল ভৰক চলক নেকি তেল ভৰক আৰু লৈ যাওক Yodha 2.0 বেসিক্যালি আপোনাৰ মই এতিয়া দেখাইছিলো আপোনাৰ মহিন্দ্ৰাত মই এতিয়া দেখাইছো আপোনাক Yodha Tata ওকে টাটাত যদি কাৰোবাক লাগে এইখন চাব পাৰে এইখন দাম ৰাখা আছে অনলি আপোনাৰ 7,10,000 টকাত Yodha চাই লওক ব্লু কালাৰ 2.0 ধুনীয়া কন্ডিশনত আছে বেক সাইডত দেখাই দিছো এইটো হৈছে বেক সাইডটো একো মানে কাম কৰিব লগা নাই ভিতৰৰ ফালে চাওক ভিতৰখিনিও দেখাই দিছো এইবিলাক গুটে ফাৰ্স্ট ওনাৰ গাড়ী হয় কিমানবোৰ গাড়ী আছে গুটে ফাৰ্স্ট ওনাৰ গাড়ী হয় দাদা ঠিক আছে আকৌ আছে এইফালে Yodha কাৰোবাক যদি লাগে এনেকুৱা ধুনীয়া কালাৰত 1700 যদি কাৰোবাক লাগে মই 2.0 দেখাইছিলো এতিয়া 1700 লৈ আহিছো অনলি 5.5 লাখত 5.5 লাখ টকা 1.5 লাখ টকা 1 লাখ টকা দিপি দিয়ক লৈ যাওক জি আছে আৰু ওকে V50 তেতিয়া খুদিছিলে V50 ও আছে V50 এখন কিমান চনৰ V50 2022 চনৰ হয় চাই লওক 3 বছৰ মান পুৰণি তো এখনৰ দাম কিমান ৰাখিছে ইয়াৰ দাম ৰাখা আছে অনলি আপোনাৰ 5,80,000 কাৰোবাক যদি V10 লাগে কম দামত ইন্টাৰেষ্ট যদি চলাম বুলি ভাবিছে ইউৰিয়া থাকা এতিয়া আমি দেখাইছিলো নন ইউৰিয়া এটা ইউৰিয়া থাকা দেখাইছে যদি কাৰোবাক লাগে V10 এইখন চাব পাৰে ইয়াৰ দাম ৰাখা আছে 3,50,000 আৰু ফাইনান্সৰ সুবিধা আছে 1,80,000 টকা 1 লাখ টকা নাইবা 80,000 টকা যদি দিয়ে তেনে লৈ যাব পাৰিব নিশ্চয় টেনচন নাই আপুনি শ্বৰুমত ভিজিট কৰক কন্ডিশন ওয়াইজ লৈ যাব পাৰিব যে এখন মোৰ ভাল লগা নাই এখন নিম এখন ভাল লগা নাই এখন নিম হেনেকুৱাকে চুজ কৰি লৈ যাব পাৰিব নিশ্চয় এতিয়া আপোনাক মই দেখাই আছো মহিন্দ্ৰাটো 4x4 দেখাম অলপ দেৰিকে লগতে মই আপোনাক টাটাত লৈ আহিছো 4x4 টাটাত 4x4 যদি কাৰোবাক ৰিকুৱাৰমেন্ট আছে হিল এৰিয়াত বেসিক্যালি মই মেঘালয় বা আপোনাৰ ইফালে মণিপুৰ শিলং মই ক'ব বিচাৰো শিলং মেঘালয়ৰ পৰা যদি কোনোবা চাই আছে এলওএল গুটেখিনি লগোৱা আছে টেনশন নাই आप लोग देख रहे हैं तो शिलोंग और मेघालय मणिपुर उधर से तो आप लोग एसएस मोटर में विजिट करिए उसके बाद 4x4 टाटा में भी मिलेगा प्लस आपको महिंद्रा में भी मिलेगा आपको जैसा रिक्वायरमेंट है वैसा मिलेगा कम प्राइस में फाइनेंस का सुविधा नहीं है आप लोग कैश में लेना होगा और जितना हो सकेगा हम लोग कम में देगा ঠিক আছে চাই লওক মই দেখাই দিছো দাম ৰাখা আছে আমাৰ 4x4 স্টাৰ্টিং প্ৰাইস 5,70,000 ৰ পৰা আৰম্ভ আছে ইফালে এমএল ৰেজিষ্ট্ৰেচনৰ 4x4 কাৰোবাক যদি লাগা আছে এইখন मेघालय में ज्यादातर बोल रहा हूँ मेघालय में ये आपका 5.5 लाख में मिलेगा 5.5 লাখ টকাত এমএল ৰেজিষ্ট্ৰেচনৰ Yodha চাই লওক দেখাই দিছো 4x4 তাকো 4x2 নহয় 4x2 বুলি ভাবি থাকে কিন্তু এখন 4x4 হয় 4x4 আকৌ আছে নেক্সট Yodha 2.0 কাৰোবাক যদি লাগা আছে তেনেহলে এইখন চাব পাৰে কন্ডিশন চাওক পুৰা নতুন কন্ডিশন আছে কিমান চনৰ ইয়াৰ 2023 মানে 2-3 বছৰ পুৰণি গাড়ী পাব কিমানত ইয়াৰ দাম ৰাখা আছে 6,50,000 ফাইনান্সত যদি কোনোবাই নিব হয় 2 লাখ টকা দিলে ওলাব মই কলো না 80,000 দিলে ওলাই যাব যদি সিভিল ভাল আছে বা আপোনাৰ আগৰ লেনদেনটো ক্লিয়াৰ আছে ওকে আপুনি বৰপেটা শিৱসাগৰ ধুবুৰী যোৰহাট যৰ পৰা চাই আছে সকল ঠাইৰ পৰা ফাইনান্স যাব কোনো চিন্তা নাই আকৌ ইফালে চাওক Yodha লাইন এইবিলাক Yodha লাইন পুৰা এটো 2.0 দাদা মই যিমান দেখাইছো 2.0 4x4 2.0 দেখাই আছো ৰিকুৱাৰমেন্ট আপোনাৰ ষ্টাৰ্টিং প্ৰাইস 2.0 আপোনাৰ অনলি দাম ৰাখা আছে 6,90,000 ৰ পৰা আৰম্ভ তাতে কৈছিলো 6,90,000 ৰ পৰা আৰম্ভ 6.5 লাখ 6,70,80 হেইবিলাক প্ৰাইসত আমাৰ তাত 2.0 আছে ইসিলে DI চাই লওক অসমৰ নম্বৰ अरुणाचल नंबर है दादा अरुणाचल में बेसिकली बोल रहा हूँ ये पेपर फेल है ये गाड़ी लेके जा सकेंगे आप लोग 1,80,000 में आप लोग 1,80,000 में ये आप लेके जा सकेंगे अरुणाचल মাত্ৰ 1,80,000 টকা কিন্তু আপুনি যদি শোরুমত আহে মানে এই ডিলাৰত যদি ভিজিট কৰে তেতিয়া হয়তো আৰু অলপ কমিব পাৰে হয় তোমাৰ চেনেলৰ নাম যদি কৈ কিনে আহে বা তোমাৰ নাম কৈ কিনে আহে লৈ পেলাই আহিলে হ'ব তেনেহলে নিশ্চয় আমি আৰু কমত দিব কাৰণে চেষ্টা কৰিম ওকে মাজতে এবাৰ আমি শোরুমৰ এড্ৰেছটো কৰিছো গুৱাহাটী লখৰা পালে মানুহে লখৰাত পৰা আহিলে জালুকবাৰী ফালৰ পৰা আহিলে লেফট সাইডে পৰিব আইএসবিটি পাৰ কৰি কিনে বাৰ্গাৰ কিংৰ ওচৰে দি কিনে ৰাস্তা আছে লালুংগাঁও এনপিএস স্কুলৰ গেটৰ সন্মুখৰ পৰা অপোজিটত চালে ডাঙৰ গেটা বেনাৰ আছে এসএস মোটৰ লিখা আৰু আপোনাৰ খানাপাৰা পৰা আহিলে তোমাৰ ৰাইট সাইডে পৰিব মানে আপুনি যদি স্ক্ৰিনত দিয়া নম্বৰটো যদি কল কৰে তেনেহলে আপোনাক লোকেশন দিব কোন ধৰণৰ চিন্তা নাই লগত আছে আকৌ ইফালে Yodha 2.0 চাই লওক Yodha মানে যিমান দেখা হিমানে খতম নহব ইফালে চালে ইফালে আছে মানে জাস্ট ষ্টাৰ্টিং প্ৰাইসটো কৈ দিয়া যাতে মানুহৰ কনফিউজ নহয় তোমাৰ 6.5 লাখৰ পৰা আৰম্ভ 2.0 ওকে
ঠিক আছে আকচৰ পুৰণি গাড়ী হয় BS 6 হয় হা। 7.5 লাখৰ পৰা আৰম্ভ মানে তোমাৰ ধৰা 7,20,000 7,30,000 পৰা তুমি পাই যাবা গাড়ী ওকে মানে এইখন চাব পাৰে 1.3 ওকে এইটো 6,90,000 6,90,000 এইটো নৰ্মেল হয় 4x2 4x2 খন মানে 4x4 টো আছে লগত কোনোবাই বিচাৰে নহয় নৰ্মেলি কাৰণে গুৱাহাটী চিটিৰ কাৰণে হওক এনেকুৱা 4x2 আছে তো এখন 6,90,000 টকা ৰাখিছে আহিলে আৰু দাম কমি যাব নিশ্চয় কমিব তো কম ষ্টক আছে আহি আছে লগতে নতুন ষ্টক আহি আছে পাই যাব SS মোটৰৰ আপুনি ফলো কৰক লগতে আমাৰ এই চেনেলটো চাই থাকক নতুন নতুন গাড়ী যি আছে সেইবিলাক পাই থাকিবা আহি ওকে মানে মোৰ চেনেলটো যদি এতিয়ালৈকে আপুনি সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইবটো কৰি থৈ দিয়ক কাৰণ SS মোটৰছৰ বেছিভাগ ভিডিঅ' মোৰ ইয়াতে আপডেট পাব যিমান নতুন কালেকশ্যন আহিলে মোৰ এই চেনেলটোত পাই থাকিব সেইটো কাৰণে জলদি সাবস্ক্ৰাইবটো কৰক যদি ফেচবুকত চাই আছে তেনেহ'লে পেজটো ফলো কৰি থৈ দিয়ক নতুন আপডেট পাই থাকিবলৈ মহিন্দ্ৰা সুপ্ৰ প্ৰফিট ট্ৰাক কাৰোবাক যদি মহিন্দ্ৰা সুপ্ৰত যদি লাগে এতিয়া কাৰোবাক ইন্ট্ৰা নালাগে AC গোল নালাগে সুপাৰ খেতি নালাগে তেনেহ'লে মহিন্দ্ৰাত যদি লাগে এইখন চাব পাৰে ওকে এইখন গাড়ী টিপ টপ কণ্ডিশ্যনত আছে ধুনীয়া হৈ আছে কালাৰৰ পৰা মানে একো মানে ডেমেজ হৈ ক'ব নোৱাৰে মানে হয় ইয়াৰ দাম ৰাখা আছে 380 ওকে 23ৰ গাড়ী 3,80,000 টকা 23ৰ গাড়ী দি আছে যে দিছো ফাৰ্ষ্ট ওনাৰ নে ছেকেণ্ড ওনাৰ নেকি ফাৰ্ষ্ট ওনাৰ ফাৰ্ষ্ট ওনাৰ গাড়ী দি আছে 3,80,000 টকাত চাই লওক মই দেখা মানে এই পিছফালে অলপমান আছিল সেই গাড়ীখিনি দেখালে আকৌ ভিডিঅ'টো দীঘল হৈ যায় বাকীখিনি আপডেট মই পিছত দি দিম জাষ্ট আপোনালোকৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব নতুনকৈ যদি চাই আছে ছাবস্ক্ৰাইবটো কৰি দিয়ক কমেণ্ট এটা কৰি জনাওক প্ৰাইচবোৰ কেনেকুৱা হৈছে কি কথা আৰু বাকী সেয়া আৰু লগ পাম আকৌ নতুন এটা ভিডিঅ'ত নতুন আপডেটৰ সৈতে বাইক মোবাইল কিবা কিবি এনেকুৱা ৰিলেটেড যদি ভিডিঅ' চাব বিচাৰে তেনেহ'লে ছাবস্ক্ৰাইবটো কৰি থৈ দিব বাই গাড়ীবিলাক কিন্তু সঁচাকৈ কালেকশ্যন বহুত ভাল আছে আহিছোঁ